আছা? কোনে ক'লানো? নাম্বাৰটো ছেভ নাই। মই নেহা। অহ, তুমিহে। আজি কিবা মনত পৰিল হঠাৎ? নাই, একো নাই। বহুত মনত পৰিল তোমালৈ। অ' হয় নেকি? বিয়া হোৱাৰ আগততো মোলৈ এবাৰো মনত নপৰিল। এতিয়া পৰিছিল। সেইকেইদিন দাদাই মোবাইল লৈ গৈছিল আৰু ঘৰৰ পৰা মোক ওলাব দিয়া নাছিল। কিন্তু কিয়? গম পাইছিল যে তোমাক মই ভাল পাওঁ। অহ হয় নেকি? অ' মোৰ গাত একো ভুল নাছিলো। হ'ব দিয়া, বিধেনো কি দিলে মোক, সকলো কাহিলে। প্লিজ মোক নাপাহৰিবা তুমি। নাই, তোমাক মই কিয় বেয়া পাম? কপালত তুমি মোৰ নাছিলাই। আৰু ভালেই ন তোমাৰ? ভালেই। তোমাৰ? মোৰো ভালেই। এতিয়া বাই। হ'ব দিয়া, ভালকে থাকিবা। কিয়